हेलो फ्रेंड्स ए आपनलोके साय से विजन 99 आजि आमी ए भिदिअत आलोचना करिम एसाम हिस्टरी केटामान अति गुरुत्वपूर्ण प्रश्न जिबुर नेकि एसामर एसाम कम्पिटिटिव एग्जाम इलाकत खहना हिथका देखा जाय गतिके आपनलोके भिदिअत हेखलोके साबा बुली आखा राखिलु एथिया हिसु प्रथम प्रश्न तुलय खोरा रजा बुली कुनजन आहोम रजाक जना जाय अप्सन क प्रताप सिंह अप्सन ख सुहुंगमुंग अप्सन ग सुक्लेंगमुंग अप्सन ख सुखाम्फा यार शुद्ध एन्सार तो हैछे सुखाम्फा अर्थात अप्सन ख शुद्ध एन्सार तेखेते हाथी शिकार करिबोले जाउते हाथीर पोरा पोरी एखन भरी खोरा होइसिल आरो हेबाबे ते खोरा रजा हिसाबे जना जाय नेक्स्ट कोच सकलर होइते माजुली चुक्ति करार समयत आहोमर रजा कोन आसे अप्सन क प्रताप सिंह अप्सन ख सुहुंगमुंग अप्सन ग सुक्लेंगमुंग आरो अप्सन ख सुखाम्फा माजुली चुक्तिर समयत माजुली चुक्ति होइसिल आहोम आरो कोच सकलर माजत एहि समयत रजा आसिल सुखाम्फा यार शुद्ध एन्सार तो होल अप्सन ख नेक्स्ट प्रश्न माजुली चुक्ति तृतीय माजुली कोन सनत होइसिल अप्सन क 1562 अप्सन ख 1563 अप्सन ग 1546 अप्सन ग 1663 यार शुद्ध एन्सार तो होल माजुली चुक्ति 1563 सनत होइसिल अर्थात अप्सन ख शुद्ध एन्सार आरो ई माजुली चुक्ति होइसिल आहोम आरो कोच सकलर माजत नेक्स्ट प्रश्न बुढ़ा रजा बुली कुनजन आहोम रजाक जना जाय अप्सन क सुहुंगमुंग अप्सन ख सुसेंगफा अप्सन ग सुखाम्फा आरो अप्सन ख सुरामफा बुढ़ा रजा बुली प्रताप सिंहक जना जाय आरो ए प्रताप सिंहर आहोम नेम आसिल सुसेंगफा अर्थात शुद्ध एन्सार तो होल अप्सन ख सुसेंगफा नेक्स्ट प्रश्न तो होल प्रताप सिंहर आहोम नाम कि आसिल एइमात्र मय कलुए प्रताप सिंहर आहोम नाम आसिल सुसेंगफा अर्थात अप्सन ख शुद्ध एन्सार नेक्स्ट प्रश्न কোনজন আহোম রজাই নগা আলি আৰু গড়গাঁও পুখুৰী নিৰ্মাণ কৰিছিল অপচন ক সুক্লেংমুং অপচন খ সুখাম্ফা অপচন গ সুহুংমুং আৰু অপচন গ সুভিনফা নগা আলি আৰু গড়গাঁও পুখুৰী নিৰ্মাণ কৰা ৰজাজন আছিল সুক্লেংমুং অৰ্থাৎ অপচন ক শুদ্ধ এনচাৰ নেক্সট প্ৰশ্ন বুদ্ধি স্বৰ্গনাৰায়ণ বুলি কোনজন আহোম ৰজাক জনা যায় অপচন আছে প্ৰতাপ সিংহ অপচন খ ৰাজেশ্বৰ সিংহ অপচন গ জয়ধ্বজ সিংহ আৰু অপচন গ খ সুহুংমুং বুদ্ধি স্বৰ্গনাৰায়ণ বুলি প্ৰতাপ সিংহক জনা যায় অৰ্থাৎ প্ৰতাপ সিংহৰ অন্য নামবোৰ হ'ল সুচেংফা বুদ্ধি স্বৰ্গনাৰায়ণ গজপতি এইবোৰ হ'ল প্ৰতাপ সিংহৰ অন্য নাম আৰু বুঢ়া ৰজা বুলিও তেখেতক জনা গৈছিল নেক্সট প্ৰশ্ন আহোম ৰাজ্যত প্ৰথম বৰফুকন কোন আছিল অপচন ক আশেক অপচন খ লাচিত অপচন গ লালুকচোলা অপচন খ লানিপানী চিঙীয়া ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল প্ৰথম বৰফুকন আছিল লানিপানী চিঙীয়া অৰ্থাৎ অপচন খ শুদ্ধ এন্সাৰ নেক্সট প্ৰশ্ন আহোম ৰাজ্যত বৰবৰুৱা পদবীটো কোনজন ৰজাই প্ৰতিষ্ঠা কৰিছিল অপচন ক জয়ধ্বজ সিংহ অপচন খ চক্ৰধ্বজ সিংহ অপচন গ প্ৰতাপ সিংহ আৰু অপচন গ সুৰাম্ফা ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল প্ৰতাপ সিংহই বৰবৰুৱা পদবীটো প্ৰতিষ্ঠা কৰিছিল অৰ্থাৎ অপচন গ শুদ্ধ এন্সাৰ নেক্সট প্ৰশ্ন কোনজন আহোম ৰজাৰ দিনত অসমীয়া ভাষাক কাৰ্যালয়ৰ ভাষা অৰ্থাৎ অফিচিয়েল লেংগুৱেজ হিচাপে স্থান দিছিল অপচন ক প্ৰতাপ সিংহ অপচন খ সুহুংমুং অপচন গ সুৰাম্ফা আৰু অপচন গ ৰুদ্ৰসিংহ ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অসমীয়া ভাষাক অফিচিয়েল লেংগুৱেজ হিচাপে স্বীকৃতি দিছিল প্ৰতাপ সিংহৰ দিনত অৰ্থাৎ অপচন ক শুদ্ধ এন্সাৰ নেক্সট প্ৰশ্ন আহোম ৰাজ্যৰ প্ৰথম বৰবৰুৱা কোন আছিল অপচন ক কীৰ্তিচন্দ্ৰ অপচন খ পূৰ্ণানন্দ অপচন গ মোমাইতামুলি আৰু অপচন ঘ ৰুচিনাথ আহোম ৰাজ্যৰ প্ৰথম বৰবৰুৱা আছিল মোমাইতামুলি বৰবৰুৱা অৰ্থাৎ অপচন ক শুদ্ধ এন্সাৰ যদি আপোনালোকে ভিডিঅ'বোৰ চাই ভাল পাইছে তেন্তে প্লিজ লাইক এটা কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা লগতে বন্ধু বান্ধৱীবিলাকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবা ধন্যবাদ